Hello ladies and gentlemen, welcome back to my channel. আজি আমি বনাব গৈ আছো পালেঙৰ লগত মাছৰ জোল। আহক আমাৰ ভিডিওটো স্টাৰ্ট কৰো। এ লৈ লৈছো আলু, বিলাহী, পিয়াজ, জলকীয়া, তাৰ পিছত এয়া হয় পালেং শাক। কেৰাহীটো বহাই দিছো আৰু কেৰাহীটো গৰম হৈ গল আৰু ইয়াতে তেল দি দিম। প্ৰথমতে আলুখিনি ভাজি লম। আলুখিনি ৰঙা নোহোৱালৈকে আমি ভাজি লম আলুখিনি। আমাৰ নেক্সট স্টেপটো হ'ব আমি মাছটো মেৰিনেট কৰি লম। সো আপুনি যিকোনো মাছ ল'ব পাৰে। এয়া নিমখ, হালধি আৰু অলপ চিলি পাউডাৰ, এই তিনিটা বস্তু মিক্স কৰি ধুনীয়াকৈ আমি মেৰিনেট কৰি লম। আপুনি যিকোনো মাছ ল'ব পাৰে। ধুনীয়াকৈ সানি ল'ব। তাৰপিছত আমি আলুখিনি ওচৰত যাম। এয়া চাওক অলমষ্ট ৰঙা হৈ গ'ল, সিজি গ'ল। সো মই ওলাই ল'ম এতিয়া আলুখিনি। এয়া চাওক ধুনীয়াকৈ সিজি গ'ল। এতিয়া আমি মাছখিনি ভাজি ল'ম। এয়া এতিয়া অলমষ্ট এক সাইডত সিজি গ'লে সো টাৰ্ন কৰি দিম। আমাৰ মাছ ভাজা হৈ গ'ল। এয়া চাওক ধুনীয়াকৈ মাছটো ভাজা হৈ গ'ল। আপোনালোকে যদি মোৰ এই চেনেলটোত নতুন হয় প্লিজ সাবস্ক্ৰাইব কৰিব, কাৰণ কি আপোনালোকে এনেকৈ ইজি এণ্ড চিম্পল ৰেচিপি মোৰ পৰা পাই থাকিব আৰু ঘৰতে আপোনালোকে ট্ৰাই কৰিব পাৰিব। সো ফ্ৰেণ্ডছ, মোৰ অলৰেডি মাছ হৈ গ'ল ৰেডি। সো আমি নেক্সট ষ্টেপত যাম। এতিয়া অলৰেডি মাছ ভাজা তেলতে পিঁয়াজ দি দিম, তাৰপিছত টমেটো। এতিয়া লৰাই ল'ম অলপ। জলকীয়া, কেঁচা জলকীয়া, এতিয়া দিম পালেং শাকখিনি। তাৰপিছত লৰাই ল'ম এতিয়া যাতে তলত লাগি নাযাওক। চাওক ফ্ৰেণ্ডছ, ইমান ধুনীয়া লাগিছে দেখিবলৈ। চ' এতিয়া নিমখ দি দিছোঁ, হালধি আৰু অলপমান লৰাই দিম। এতিয়া ঢাকি দিম মিনিমাম 5 মিনিটছৰ কাৰণে। আৰু মোৰ 5 মিনিটছ হৈ গ'ল। এয়া চাওক 5 মিনিটছৰ পিছত। চাই ভাল লাগিছে যদি প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব এই ভিডিঅ'টো। এতিয়া ধুনীয়াকৈ লৰাই দিব। সো এতিয়া আমি নেক্সট ষ্টেপত যাম। আমি যোনটো আগতে ভাজি লৈছোঁ আলুখিনি, সেই আলুখিনি এতিয়া আমি এড কৰিম আৰু মিক্স কৰি ল'ম। গোটেইখিনি ধুনীয়াকৈ লৰাই ল'ম। যিহেতু আমি কাৰী বনাই আছোঁ, সো আমি ইয়াত পানী এড কৰিম। আপোনালোকে এই ৰেচিপিটো ঘৰত ট্ৰাই কৰিব আৰু কমেণ্ট কৰি জনাব। এতিয়া আমি ঢাকি দিম মিনিমাম 3 মিনিটছৰ কাৰণে। 3 মিনিটছৰ পাছত চাব যে আপোনাৰ শাক উতলি আছে। অলপমান লৰাই দিব যাতে তলত লাগি থকা মা মছলাবিলাক চব মিক্স হৈ যায়। সো আপোনালোকে এই ৰেচিপিটো ট্ৰাই কৰিব। কম্বিনেশ্যন পালেং শাকৰ লগত মাছ ৰিয়েলি বহুত টেষ্ট হয়। সো আমি এতিয়া মাছখিনি এড কৰি দিম, যোনটো আমাৰ লাষ্ট ষ্টেপ হয়। মাছটো ধুনীয়াকৈ পালেং শাকৰ কাৰীৰ লগত ধুনীয়াকৈ মিক্স কৰি ল'ব আৰু 5 মিনিটলৈকে সিজাব। সো অলমষ্ট আমাৰ হৈ গ'ল কাৰীটো।
এতিয়া আমি এড কৰিম ধনিয়া চাওক আমাৰ কাৰী ৰেডি আৰু এয়া হ'ল আমাৰ পালেং শাকৰ লগত মাছৰ জোল আমি এটা সার্ভ কৰিম যদি মোৰ এই ৰেচিপিটো আপোনালোকে ভাল পালে প্লিজ লাইক কমেন্ট শেয়াৰ কৰিব আৰু যোনে মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব কাৰণ মই এনেকুৱা নতুন ৰেচিপি আপোনালোকৰ লগত শেয়াৰ কৰি থাকিম আৰু আপোনালোকে ঘৰতে এই ৰেচিপিবোৰ ট্ৰাই কৰিব কাৰণ মোৰ ৰেচিপিবিলাক বহুত ইজি হয় আৰু আশা কৰোঁ যে আপোনালোকে এই ৰেচিপিটো ভাল পায় থ্যাংক ইউ